वेलकम टू चब्बीस किचन आज आम ब्लग देखुम आसलते ब्लग मैं कि बुली फेमिली और आम फेमिली मिली आम पर्वत आपको देखा गई थकम प्रथम शेष करल बहुत दिनों मूर बुलीक पा खूब भलो लगिले रातिपुवा मैं क्लिप तो कैसा चकु खुलिये आसते आम देखिसे नाई एकदम का बहि लैसे घर मेकुरी मानुघ पिछफाले जी घर देखिसे हल मालिक और मानने सतटा नौटा यूनिट आसे इतना मानु आहे दूर दूरणिर पड़ा तेर ब्रेकफास्ट जोगार करे और अपना थका खा खूब धुनिया व्यवस्था और चारिपिने मानने हेरी आसे कि कह 25 एकर माटित मानने फार्म आसे अपना घोड़ा आसे कुकुर आसे छागली आसे सब और সেইগৰাকী পিছফালে মালিকগৰাকী আপোনালোকক দেখাই গৈ থাকিম আপোনালোকে চাব আমি ৰিভাৰ ৰাফটিং যাম তাৰো কিছুমান দেখুৱাম আশা কৰিলোঁ ভাল পাব বহুতে আমাক কৈ থাকে আপোনালোকে আমেৰিকাৰ ঠাইবোৰ দেখাব চ' আজি ভাবিলোঁ আপোনালোকক লৈ যাওঁ আমাৰ লগতে থাকিব আৰু বলক চাওঁ প্ৰথম পৰা শেষলৈ আমি কি কিনো কৰিলোঁ এই যদি মই দেখাওঁ নহয় ল'ৰা ছোৱালীকেইটাই খুব ভাল পাইছে মানুহগৰাকীয়ে তাৰমানে এইবোৰ চব আৰু ইনহেৰিটেড কৰিছিলে দেউতাকৰ পৰা तपय छी मैंने खूब सख पासी छलीकटा खुआबले चुआबले पाए निरीबिल जगह एने टूरिस्ट प्लेस कर पे लगे देखिसे ना सीपिने एजनिया मानु खुजे सीट देखिसे ना सी अक देखिसे अकमानी आक दी तक अपना किचेन आसे बाथरूम आसे तक विचना आसे किचेन एट आज माइक्रोवेव आज फ्रीज आसे सब आसिकलि घर देखिसे ना ये सौ टिकली जो अपनी सिंगलक थे किसान तो सिंगलक दिखा तुम एट आसने यूनिट तक बुलीहतर यूनिट तो हल तो बगा गाड़ी देखे जो हेरी तो हम बुलीहतर यूनिट तो ताते आको चार बेडो आसे दी लगे एने हेरी कि क्या सौ टिकला चार बेड तमें तलत दो बेड दी ऊपर बांग बेड दी से फ्रीज आसे बाथरूम आसे सहतर किचेन कल मैं देखाई आसलते सब आसे एक दिखे ने छलीकटा सीजे आम रात शुई उठीजे गोहाली घर छल गोन्ध बुझे पाँचे क्या घर मन पड़ गए पाएकटा छलीकटा आम अमेरिका छलीकटा आयो मूं कि कैस देखिशाने बार एककटा छलीकटा हाय बुली এগৰাকী মানুহৰে গোটেই সম্পত্তি গোটেইখন
pregnant. The gray one with the black stripe down it is pregnant. Let's see. There's four females. The black one with the little one is living area. Living in there, huh? Okay, yes. এইফালে খাবলৈ ব্যৱস্থা ৰাতিপুৱা ব্ৰেকফাষ্ট দিব আমাক ৰাতিপুৱা সেয়া ব্ৰেকফাষ্ট তাৰপিছত আমি ওপৰত আছোঁ ইমান ধুনীয়াকৈ সজাই এতিয়া আমি ওপৰলৈ গৈ আছোঁ আমাৰ থকা ৰুমটো একদম উডেন হাউচ ইমান ধুনীয়াকৈ থৈছে লাইব্ৰেৰী কৰি থৈছে ল'ৰা ছোৱালীকেইটাৰ কাৰণে যাতে সিহঁতে কিতাপ পঢ়িব পাৰে এই চুকখনত সেয়া দেখিছে বহি লৈ পেলাই পঢ়িব পাৰে তাৰপিছত আমি এইটো এটা ৰুম লৈছোঁ এইটো এটা ৰুম লৈছোঁ আৰু আমি সেইটো ধুনীয়া এটা কি বুলি কয় বাথৰুম কেমন কালি খাত ৰাতিপুৱাই আমি এতিয়া শুই উঠিছোঁ চকুটোকো ফুলিয়ে আছে মোৰ আমি এতিয়া আজি মানে ৰাফটিং যাম তাৰপিছত উঠি আহি লৈ পেলাই দেখিছোঁহি যে তেওঁলোকে ব্ৰেকফাষ্ট দিছে আমাক তাৰপিছত এতিয়া ব্ৰেকফাষ্ট যদি মই আপোনালোকক দেখাওঁ ক'ব কেনেকৈ ৰ'ব ওলটাই লৈছোঁ নালাগে মোকো ফ্ৰুটকে দে কোনটো লাগিব ফ্ৰুট মই ব্লুবেৰী অলপ লওঁ মোক গোটেইকেইটাই অকণমান দে আই লাইক ফ্ৰুটছ কেচাৰলটো বোলে খুব ভাল বনাইছে ভিন্দিয়ে কৈছে ক'ত আছে পাৰিলোঁ হ'ব ন এই কেণ্ডেল দেটছ ইট অ'কে আমি আচলতে কি কয় হেৰি এইটো কি কয় টাৰ্কি নেকি এইটো ফ্ৰেঞ্চ টোষ্ট ল'বিনে নমেহা আৰু কি লাগিব মেহা গেট এ প্লেট ইউ ডোণ্ট নীড চচেছ সেইটো বৰ ধুনীয়া বনাইছে এম চেম দি দিছে আৰু এইফালে কি আছে এইটো এটা কেচাৰল বনাইছিলে মানুহগৰাকী ভাল বুলি দেখিবলৈ ভিনদেৰ কৈছে বৰ ভাল আছে বোলে খাবলৈ ধুনীয়া নে বৰ ধুনীয়া এই গ্ৰেডটো ভাল মেহা ভাল লাগিছেনে কিজ দি থৈ গ'লো দেউতা এয়া আমি মানে এতিয়া অলপ পিছতে হেৰিলৈ যাম ৰিভাৰ ৰাফটিং যাম সেইকাৰণে তেনেকেই ফেডেলিজনী হৈ পেলাই ওলাইছোঁ আৰু কাৰণ আকৌ তিতিমগৈ যেতিয়া আকৌ কাপোৰ সলাবই লাগিব এয়া চাওকচোন চাৰিওপিনে যদি দেখাওঁ খুব ধুনীয়া এটা মানে নিৰিবিলি আৰু ব্যস্ততাৰ মাজৰ পৰা আহি লৈ পেলাই যদি আপুনি কেইদিনমান ইহঁতৰ এতিয়া স্কুল খুলিবই আপোনাৰ অকণমান দিন আৰু গৰম বন্ধৰ বুলিহঁত আহিছে নেকি এয়া এনেকুৱা ধুনীয়া নহয়নে
দেখি ভাল লাগা এটা সুন্দর পরিবেশ মন ভাল লাগি যায় আর বাহিরর মানে পরিবেশ তো সব না ইমান ধুনিয়া হয়ে আছে নহানে রাতি পুয়া এয়া কুঁয়লি গোটে হইয়া ভিনিয়ার কথা পাতি আছে মালিকনির লগত ইমান ধুনিয়াকে ডেকটোত মানে বহার ব্যবস্থা করে দিছে এয়া হিয়া জিয়া হ্যালো সে হাই রোনে হেতু খাই আছে রোন তো কেসারল তো নাই খানি ग्रिल आपुनी ग्रिल खोजे ग्रिल व्यवस्था कर दी अपने बनाब खुजिले हाई ऊपर मैं देखा दी बगा बगा गाड़ी जो देखे ना सही केबिन तो बुलीहत अलग एट मस्त डांगर खोज काढ़िबलगिया लम्बा रोडे है यार यू बुलीहत आस तार पिसर एतु एटा ट्रेलर मानु आसे ए हनमुख एटा ट्रेलर एटा मानु आसे आरो जदि म तले नमाय दिएउ आई थिंक आमा गाडी खान बुली हत ट्रेलर ताते आसे कान चार्ज करबो लगे गाने एखन गाडी तार आसे एतिया ए गुट्टे खिनि 25 एकर एटा घुरा आसे तसे सगली आसे अल्पाका आसे हेय ते अल्पाका त दिसे ने देखो छिलो क कट गल এইটো এইছেনে এটা আলপাকা এইটো আলপাকা ঘোড়া আছে কুকুর আছে মেকুরি আছে তাৰপিছত আবেলি যদি আপুনি বহিবলৈ চেষ্টা কৰে ইয়াত কি হৈছে এইখিনি এনেকৈ বহাৰ চেষ্টা কৰি দিছে দেখিছেনে ডেক টাইপৰ আৰু আবেলি হে দুজোপা এজোপা ধুনীয়াকৈ এজোপা গছৰ ছাঁ আৰু ইয়াত মানে এই লগ দিছে দিছেনে কাঠ তাৰপিছত ইয়াত কাঠবোৰ দি লৈ পেলাই ধুনীয়াকৈ জ্বলাই পেলাই বহি লৈ পিনে আপুনি কথা পাতক আৰু তাৰপিছত কি হয় ইয়াতে এয়া কালি গুটি গুটি আহিছে ৰুণহঁতে হটক বনালে তাৰপিছত সেয়া পিছফালে যদি চাই চাওকচোন কেনেকুৱা ধুনীয়া এটা মনোমোহা দৃশ্য নহয়নে এয়া এইকেইটা এতিয়া ব্ৰেকফাষ্ট খাই হৈ গ'লকে কলেজ যায় আরে এ ছাগলি কিটা নহয় গোট কিটা মো কাপড় এনেকে টানিছে সা এনেকে এনেকে কাপড় টানিছে তো কাল গৰ ফোনত আছ ওকে বলা ভিনি সা ও হিয়া জি আছ এফালে সা ও হিয়া আৰু মেহা মেহা সা মেহা মেহা ও মেহা মেহা পপুলু হাই বেহা বেবি খালি না তো খালি ওকে কি খালি মেহা ओ ही आजी आ तोटी खाली ना है ओके মানে যে ধুনীয়া দেই এটো ইমান ধুনীয়াকে দুখন বিছনা মাক বাপেকৰ কাৰণে দিছে হা হাই মে হা আৰু এটো ৰুণ ওপৰত আৰু এটো কি হল ডমিনিক ইয়াত বনাইছে সিহঁতক ইয়াত তেনেকে থাকিবলৈ দিছে বুলিহঁতৰ এৰিয়াখিনি তাৰপিছত আৰু অভেন দিছে মাইক্ৰ'ৱেভ এটা দিছে টোষ্টাৰ এটা দিছে সেইটো সম্পূৰ্ণ ৰেফ্ৰিজাৰেটৰ এটা দিছে সৰুকে ইয়াত বুলি এটা খানা প্ৰভাইড কৰিছে ইমানগাল খানা আমি ঘৰৰ পৰা আনিছো এইকেইদিনৰ কাৰণে খাবলে খাবলে বুলি অহা নিচিনা বুজিছেনে বাহিৰত মহা কাৰো
অন্ধকার ভিনিয়ার গাড়ি চার্জ আছে আমি রিভার অফটিংলে গৈ আছো এতিয়া হিয়া জিয়া আর দেউতা অলরেডি গল তারপর এই রাস্তাটা ইমান সুন্দর হয় না আমার গাড়ি আমার মানে রিভার রাফটিং এটা 15 আছে হিয়া জিয়া রিভার রাফটিং 9:45 আছে আর গাইড নোহাতে যাওয়ার কারণে আগতে গল এখন ইমান ধুনিয়া মানে কেকুড়া রাস্তা এতিয়া আমি জিপলাইনৰ এখনেই হ'ল নান্তাহালা ৰিভাৰখন যিখন ৰিভাৰত আমি ৰিভাৰ ৰাফটিং কৰিম তাৰপিছত এখন দেখিছেনে পানী ইমান হেৰি নহয় কিন্তু মাজে মাজে ঢৌ আছে নহয় আমিয়ে কৰিম ঘূৰি আহিম তাৰমানে তাৰমানে কি হয় ইয়াৰ পৰা আমাক বাছত লৈ যাব তাৰপিছত 8 মাইল কৰিম তাৰমানে 8 মাইল ৰিভাৰ ৰাফটিং কৰিবলৈ সেই কি কয় 2 ঘণ্টা লাগে অলমষ্ট 2.5 ঘণ্টা লাগে আচলতে তাৰপিছত আমি এনেকৈ যাব নহয় তাৰপিছত ফাইনেলি সেই এই জেগাডোখৰতে এইখিনিতে আহি লৈ পেলাই আমি ঘূৰিমহি কিন্তু মেইন যিটো ষ্টাৰ্টিং পইণ্ট সেই ষ্টাৰ্টিং পইণ্টটো 8 মাইল দূৰত ওপৰৰ পৰা হয় আৰু ভিনডোখৰ অলৰেডি পানীত আছে আৰু এয়া এৰিয়াডোখৰ ধুনীয়া হয় নাই বাৰু আমি আর ওই রিভার রাফটিং এর কারণে আমার ইটু ডার্লিং অলরেডি বহি লাগে তাতকে কিমান মানুষ দেখছে কিন্তু বাসত যাবলে হলে সবকে মাস্ক পিন্ধিব লাগবে আমি ইয়াত এই ডোনাট কিনিলো হেঁতি হ্যান্ডমেড ডোনাট বনাইছে হেয়া রুন কেনেকুৱা খাবলে আমি এটা জিপ লাইনিং যাওঁ আপোনালোকক দেখাম বাৰু সিহঁতি কি কৰিলে বলক গৈ আছো আমি জিপ লাইনিং চাবলৈ এইটো ডমিনিক আহিছে কৈছো যাবলৈ ডমিনিক মেহা আহিছে আমাৰ মেহা এইবাৰ ফাৰ্ষ্ট টাইম হৈজনী আহিছে মেহা উই আৰ চ' প্ৰাউড অফ ইউ বেবি হৈজনী মাকে মহা ভাল পালে কত আহে আৰু একো খবৰেই নাই পৃথিৱীত এখন This is all a scheme for her to see our cards.
আমার হয় মেহা।